হেল্ল' এভৰিওৱান, স্বাগতম জনাইছোঁ লুকুমণি ব্লগৰ চেনেলে। সকলোকে আশা কৰোঁ সকলো ভালে আছে, কুশলে আছে আৰু সুস্বাস্থ্যৱান হৈ আছে। আজি মই ভিডিঅ'টো আৰম্ভ কৰি দিছোঁ চাদৰ ওপৰৰ পৰা, আৰু বতৰটো একদম বেয়া দেখিছে। চাদত কিমান পানী জমা হৈ গৈছে, মাজতে একদম ৰ'দ দি পেলাই একদম গৰমে পেলাই দিছিলে গুৱাহাটীত। আমিতো ঠাণ্ডা কাপোৰ ভৰাই দিছিলোঁ, আকৌ উলিয়াবলগীয়া হৈছে। একদম ঠাণ্ডা পেলাই দিছে একদম ৰাতিপুৱাৰ পৰা। আজি বৰষুণে দি আছে, আজি ছানডে হয়, হেপী ছানডে সকলোৱে। ছানডেটোতো কোনোবা নহয় কিবা এটা এনজয় কৰে। আজি মই আপোনালোকক এটা ৰেচিপি শ্বেয়াৰ কৰিম, আৰু যিহেতু এতিয়া কঁঠালৰ মুচি দিন, আৰু কঁঠালৰ মুচি ৰেচিপিটো আজি মায়ে বনাইছে। আজি দুপৰীয়া সাজত খাইছিলোঁ, আগতেও এদিন খালোঁ কঁঠালৰ মুচিটো। মই ভাবিছোঁ আজি এটা ৰেচিপিয়ে শ্বেয়াৰ কৰি দিয়ক, মায়ে বনাইছে, মোৰ ছোৱালীজনীও ভয় জবাই কৈছে, সবেই মিলি হেৰি কৰিছোঁ। মই তেতিয়া অলপমান বিজি আছিলোঁ, আৰু আজি চেনেল ভিডিঅ'টোতো আৰম্ভ কৰিয়ে দিছোঁ। আৰু যিসকল মোৰ চেনেললৈ নতুনকৈ আহিছে, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লগতে বেল আইকনটো প্ৰেছ কৰিব। বেল আইকনটো প্ৰেছ কৰিলে যেতিয়া ভিডিঅ'টো ন'টিফিকেশ্যন পাই যাব, ভিডিঅ'বিলাক প্ৰথমতে চাব পাৰিব। ঠিক আছে, ভিডিঅ'টো আৰম্ভ কৰি দিছোঁ, চাই থাকক। এয়া বিলাহী দেখিছে, আমাৰ চাদৰ ওপৰত কৰা খেতি পূৰা পকিছে। এতিয়া এইখিনি ছিঙিম, ফালেও আছে এয়া। মই এতিয়া এইবিলাক ছিঙিম, চাওক কি ধুনীয়া এখৰাই হ'ব, কিমানখিনি হ'ব আপোনালোকক দেখাম। বহুত বিলাহী হৈছে, এয়া চাওক এই খৰাহী ওলালে বিলাহী। কেইবাটাও জাতৰ বিলাহী আছে, সৰু ডাঙৰ পৰা আদি কৰি, দেখিছে ঘৰতে একদম ফ্ৰেছ ফ্ৰেছ বিলাহী। এয়া ভূত জলকীয়া পুলি, এয়া মটৰ লাগি আছে দেখিছে, আৰু জলকীয়া পুলি কি ধুনীয়া হৈছে, এইবোৰ ভূত জলকীয়া পুলি চব। এইটো ভূত জলকীয়া পুলি লাগিলে দেখাম। ঘৰৰ ওপৰৰ খেতিখিনি আপোনালোকক মই ভিডিঅ' কৰি থৈছিলোঁ, দেখালোঁ ন কিমান বিলাহী, এনেকুৱা বহুত বিলাহী ছিঙিলোঁ আৰু বহুত খালোঁ। এতিয়াই ইয়াৰ বিলাহী গছবিলাক মৰি গৈছে, আৰু লগতে নতুন খেতি আৰম্ভ কৰি দিছোঁ, সেইখিনিও অলপমান জলকীয়া চলকীয়া হৈ গৈছে। আৰু কিবা খেতি কৰিছোঁ সেইখিনি পিছৰ ভিডিঅ'ত দেখাম, আগৰ পিছত দেখিবলৈ পাব আপোনালোক, বিচাৰি আগলৈ আগৰ মানে যিবিলাক ভিডিঅ' আকৌ নতুনকৈ দিওঁ সেইবিলাকত দেখিবলৈহে পাব কিনো গাইছোঁ। আৰু একদম দেখিছেনে কাউৰীয়ে ইমান ৰমলি আহিছে, আৰু আমাৰ ঘৰত ডাল আম বহুত আম লাগিছে এইবাৰ গছডাল দেখাম হা, আপোনাক মই বেক কেমেৰা কৰি দেখাইছোঁ কিমান আম লাগে। বেক কেমেৰা কৰি দেখাইছোঁ, এইডাল আমাৰ ঘৰৰ ছাইডৰ পাছফালে আছে আমডাল, একদম বহুত আম কলিয়াইছে, একদম ঝুম কৰি কৰি দেখাব পাৰি হেৰি কৰিছোঁ। এই ৰ'ব ৰ'ব দেই, এইয়া দেখিছেনে কলিটো, এয়া ঝুম কৰি দিছোঁ কিমানটো হৈছে, একদম বহুত লাগিছে এবাৰ, ইমানেই লাগিছে আমডালত, মই ডাল ভৰি ভৰি লাগিছে। এইবাৰ আচাৰ চাচাৰ কৰিব পাৰিম, এইফালে চাওক একদম বহুত লাগিছে আম। মই ভাবিছোঁ অকণমান সেইটোও দেখাই দিওঁ, ঘৰতে যিহেতু লাগিছে গুৱাহাটী থাকোঁ, যদিও আমাক মাটি কম তথাপি এইডাল পিছফালে আমডাল আছে সেইডাল। আৰু ঠিক আছে, চাই থাকক ভিডিঅ'টো, আৰু ইয়াৰ পিছতে মই ৰেচিপিটো আপোনালোকলৈ আগবঢ়াম। চৰি কি যে কৈছোঁ, একদম ঠাণ্ডা লাগিছে, ইমানেই ঠাণ্ডা পৰিছে নহয় একদম মানে। ঠিক আছে, চাই থাকক। এইটো কঁঠাল, ইয়াৰ আধা খাইছোঁ বাৰু, ইয়াৰে এতিয়া আধা আছে, তাকে কাটিবলৈ লৈছে আইতাই। এয়া কেনেকৈ কাটে দেখাই আছোঁ, চাওক বহুত আঠা আছে দেই। আৰু এতিয়া কঁঠালৰ মুচি খাবলৈও ভাল, এনেকৈ ফালি ফালি লৈছে, এনেও কাটিবলৈ বহুত অসুবিধা, টান ন অলপমান, এইটো বাকলিটো গুচাই ইয়াতে পিচ কৰি কৰি থ'ব আৰু এইবোৰ। এয়া এনেকুৱা পিচ কৰিছে চাওক, এনেকুৱা মিডিয়াম মিডিয়াম সৰু ডাঙৰ পিচ, আৰু এয়া এয়া দেখিছে মিডিয়াম মিডিয়াম পিচ। এইটো বৰ অসুবিধা একদম মানে আঁতৰাবলৈ বাকলিটো, তথাপি আৰু আঁতৰাই আছে আৰু এনেকৈ। পাছত কাটাৰ হোৱাৰ পিছত হাতত তেল লগাই দিব, নহ'লে আঠাটো লাগি ধৰিছে। এইটো ৰঙালাও দেখিছে, সৰু মিঠা হ'ব খাবলৈ, এইটো ৰঙালাও দিব কাটি কেনে, আৰু এইখিনি এনেদৰে পিচ কৰি কৰি ল'ব। একেবাৰে কটা হোৱাৰ পিছত দেখাই আছোঁ আপোনালোকে, এয়া দেখিলে নহয়। এয়া মছলাৰ কাৰণে ৰেডি কৰিব, এটা বিলাহী, দুটা পিঁয়াজ, এয়া আদা ইয়াৰে অকণমান দিব, নহৰু এটাই লৈছোঁ, আৰু বাকী জলকীয়া জ্বলা আপোনালোকে যিমানটো খায় আৰু এইখিনি, আৰু বাকী ইয়াৰ ৰঙালাও আৰু আলু আলু কঁঠাল কঁঠাল কটা হ'ল, এইখিনি সিজাম আৰু। আৰু এতিয়াই মছলাটো ৰেডি কৰি লওঁ, এইখিনি এতিয়া কুকাৰত সিজাব। এয়া কুকাৰত দি দিলে দেখিছে নহয়, এইখিনি এতিয়া পানী দি দি পেলাই দুটা হুইচেল অহালৈকে সিজিবলৈ দিব আৰু। বিলাহী এনেকৈ কাটি লৈছে, আদা নহৰু জলকীয়া পিঁয়াজ এনেদৰে কাটি লৈছে, এইখিনি খুন্দি ল'ব, মই দেখাই আছোঁ। এয়া ডালচেনি, লং, ইলাচি, শুকান জলকীয়া, আপোনালোকে যিমানটো জ্বলা খায় সিমানটো ইউজ কৰিব। এয়া ইলাচি চাৰিটা, আৰু এয়া দুটা হুইচেল মাৰোঁতে ধুনীয়াকৈ সিজি গৈছে, এইখিনি এতিয়া বাতি এটাত কাঢ়ি লৈছে। মিঠাতেল দি দিছে, কেৰাহী এখন পাতি এয়া মিঠাতেল দি দিছে, খুন্দনা এটাত লৈ লৈছে, আদা নহৰু আৰু জলকীয়াখিনি এইখিনি থেতেলিয়াই ল'ব, আৰু পিঁয়াজখিনি সৰু সৰুকৈ আৰু অলপ সৰুকৈ কাটি ল'লে। কেৰাহীত মিঠাতেল দিয়াৰ পিছতে এই
ইলাচিখিনি অকণমান আঁতৰাই লৈছে, বাকলিটো খুলি লৈছে আৰু এয়া তেলত দি দিছে। তাৰপিছতে লগতে পিঁয়াজখিনিও দি দিছে। এইখিনি অকণমান ভাজি লৈছে জাষ্ট কালাৰটো চেঞ্জ হ'বলৈ, আৰু অকণমান মিডিয়াম ফ্লেমতে ৰাখিছে। তাৰপিছতে এক মিনিটমান ভজাৰ পিছতে ইয়াতে বিলাহীখিনি দি দিছে, কটা হোৱা বিলাহীখিনি। এইখিনি দিওঁতে গেছটো চিমতে ৰাখিছে। তাৰপিছত খুন্দি লোৱা আদা নহৰু আৰু জলকীয়াখিনি দি দিছে। এতিয়া এইখিনি অলপ দেৰি ভাজিব। অকণমান দেৰি ভজাৰ পিছতে ইয়াতে হালধি এড কৰিছে। হালধি আপোনালোকৰ সোৱাদ অনুসৰি আৰু হালধি যিমানটো দিয়ে। অকণমান চেনি দি দিছে টেষ্টটোৰ কাৰণে, টেষ্টটো ভাল লাগে, চেনি অকণমান দিব লাগে। তাৰপিছত নিমখ দি দিছে যাতে বিলাহীটো পিঁয়াজখিনি বাকীখিনি সিজি যায় সোনকালে। তাৰপিছত দেখিছেনে পানী অকণ ওলাই আহিছে। ইয়াতে আপোনাৰ জিৰা গুড়ি দিছে, ধনিয়া গুড়ি দিছে, অকণমান লৰাই দিছে, লৰাই আছে আৰু মিডিয়াম ফ্লেমতে কৰিছে। অকণমান পানী দি দি মছলাখিনি ভাজিব, তেতিয়া খুব ভাল হয় টেষ্টটো মছলাটো খাবলৈ। দুই মিনিটমান ভজাৰ পিছতে ইয়াতে সিজাই লোৱা কঁঠাল, ৰঙালাও, আলুখিনি দি পেলাই তিনি চাৰি মিনিটমান এনেদৰে ভাজি আছে। তিনি চাৰি মিনিটমান পিছতে ইয়াতে আপুনি ভাজি দিলে আৰু গোটেইখিনি কাম ল' মিডিয়ামতে কৰিছে। ইয়াতে কাশ্মীৰ ৰেড চিলি পাউডাৰ দিছে, অলপমান চিকেন মছলা দিছে আৰু লগতে অলপমান গৰম মছলাও এড কৰিব। তাৰপিছতে ফ্লেমটো অলপ হাই কৰি দিছে যিহেতু পানী এড কৰিব এতিয়া। আৰু ফ্লেমটো হাই কৰি দিয়াৰ পিছত এইখিনি মিলাই দিছে আৰু এইখিনি ভালদৰে মিলাই দিয়াৰ পিছত দুই তিনি মিনিটৰ কাৰণে এইখিনি ঢাকোন লগাই ৰাখিব যাতে বস্তুখিনি মিক্স হৈ যায় ভালদৰে। ইয়াত ঢাকোন দি দিছোঁ। পাঁচ মিনিটমান মিডিয়াম ফ্লেমত আৰু হাই ফ্লেম দুয়োটাই আৰু চাই আছিলোঁ আমি মাজে মাজে ঢাকনাখন উঠাই, তনহলে তলত লাগি যাব পাৰে। এইখিনি পুৰা ৰেডিয়েই হৈ গৈছে আৰু ইয়াতে এতিয়া অলপমান ফ্ৰেছ ধনিয়া কাটি দিছে। আপোনালোকৰ ঘৰত যদি নাই তেতিয়াহ'লে নিদিলেও কোনো কথা নাই, দিলে খাবলৈ টেষ্টটো ভাল হয়। আৰু দুচামুচ লাষ্টত এটা মেইন ইনগ্ৰিডিয়েণ্ট ঘি দুচামুচ দি দিছে। আপোনালোকৰ ঘৰত যদি নাই এইটো অপশ্যনেল, দিব পাৰে নিদিব পাৰে। এয়া আমাৰ কঁঠালৰ তৰকাৰী ৰেডি হৈ গ'ল ৰঙালাওৰ লগত বনোৱা। আৰু এইখিনি চাওক, কঁঠাল, ৰঙালাও, আলু দি বনোৱা চব্জিখন খুব ধুনীয়াকৈ ৰেডি হ'ল। কঁঠালৰ মুচি খাবলৈও খুব টেষ্টি লাগে। আৰু এনেদৰে বনাই খাবচোন আপোনালোকে। আজি মা নাই, খুব বিজি আছে, তেওঁ একচুৱেলি কিবা এটা কামত, সেইকাৰণে ময়ে ভইচ দিবলগীয়া হ'ল। আৰু বাকী আজি ভিডিঅ'টো চাই আপোনালোকে ভাল পালে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। বাই বাই।